নমস্কার বন্ধু বান্ধবী সকল সকলকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী তথা অভিনেত্ৰী দীপলিনা ডেকাক চিঠিৰ জৰিয়তে দিয়া প্ৰেমৰ প্ৰস্তাৱ ল'ৰাজনক আজি লগ পাইছে আৰু তেওঁৰ লগত চিনাকি হৈছে। আহকচোন তেওঁৰ পৰিচয় আৰু কি কৰি আৰু দীপলিনা ডেকাৰ উত্তৰত কি দিলে চাই লওঁ ভিডিঅ'টো। সকলো ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু মোৰ ভিডিঅ'বোৰত মৰম দিব। ধন্যবাদ। অনিমেষ বৰবৰা যিমান ধুনীয়াকে চিঠিখন লিখি পেলাই দিছিলে, আমাৰ দীপলিনা বাইদে কি কয়, কেনেকে লয় নিজৰ ফ্ৰেণ্ড? গুণগুণ আহি আছে চাব নে আমাৰ ডেলিভাৰ কৰিব মানে কি কম আৰু চিঠিখন সকলো ইতিমধ্যে দেখিছে পঢ়িছে শুনিছে আৰু ল'ৰাজনৰ সন্ধানত আমি আছিলো। এয়া আচলতে আজি আমি এডিটিং কৰি আছো গানটোৰ, আমি কাইলৈ ৰিলিজ কৰিম। তাৰমানে আচলতে কেতিয়া ভিডিঅ'টো ইহঁতে দিয়ে মই নাজানো, আমাৰ 8 তাৰিখে গানটো ৰিলিজ হ'ব আৰু মই আনিমেশক তেতিয়া নাজানিছিলো, এক্সিডেণ্টেল ভকেলিষ্টক ডেডিকেট কৰি পেলাই গীতটি দিম বুলি ভাবিছিলো। আজি যিহেতু লগ পাই গ'লো আনিমেশক ডেডিকেট কৰি গীতটি ৰিলিজ কৰিম। সকলোৱে শুনিব গুণগুণ। আৰু পুনৰ কৈছো এই ধৰণৰ নিভাঁজ মৰমবিলাক আচলতে পালে খুব আৱেগিক হৈ যাওঁ, এনেও বহুত ইম'চনেল হয়। থেংক ইউ ভেৰি মাচ ওৱান ছেকেণ্ড। চবৰে ফুল দিছিলা, তোমাৰ ইয়াৰ ফুল ষ্টৰি দিছিলা, সেইকাৰণে আজি আজি স্পেচিয়েলি ইয়াৰটো ষ্টৰি। ইয়ে থ্যাংক ইউ সো মাচ। Smiley face, XOXO. Hi.